ট্রেনখন যদি ইমান বেয়া আছিল তাকে আনিব নালাগিছিলে, কিন্তু চিলঘাটৰ পৰাই ট্ৰেইনখন বেয়া আটকি গৈছে, ৰখি ৰখি গৈছে, কিন্তু আহি আছে তথাপি ট্ৰেইনখন। তেওঁলোকে কিয় টিকেট দিলে? 30 টকাকৈ টিকেট কাটিলে, বেবী জীয়াত আহি ৰখাই দিলে, এতিয়া সিহঁতৰ 12টা বাজিব আহোঁতে আহোঁতে। চিলঘাটৰ পৰা চিলঘাটৰ পৰা কম অলপ আস্তে আস্তে আহিছে, ৰখি গৈছে, আকৌ চামগুৰি ৰখিছে, এনেকৈ এনেকৈ ৰখি ৰখি আহি আছে। চাৰিবাৰ ৰখিছে পুৰণি গুদামত ৰখিছে 10 মিনিটমান, আকৌ নগাঁও ষ্টেচনত অলপ টাইম ৰখিলে, কিবা কিবি তাতো চালে, ইয়াত আহি এতিয়া বেবেজীয়াতো ৰখিলে। এই পৰিৱৰ্তন ন ইয়াৰ পৰিৱৰ্তন। এতিয়া এটা কাম কৰিব লাগে, এই যিখন যে চিলঘাটটো আকৌ হেৰি দিছে নহয়, চেন্নাই দিছে নহয়, এখন পঠিয়াই দিব লাগে, এখন পঠিয়াই দিয়ক। এখন পৰহি দিনাখন নিউজত তেওঁ দি আছে, নগাঁও গোটেই সমস্ত নগাঁও বোলে নাম হ'ব, দিল্লীতো এখন দিব আহে বোলে, চেন্নাই দিছে বোলে, এখন নতুনকৈ শুক্ৰবাৰে চলিব বোলে, এই অৱস্থা নগাঁও মানুহ। তেওঁ নিউজত বাৰ বাৰ ভাষণ দি থাকিলে হ'ল, মানুহে গম নাপায়, মানুহ বেঙা, মানুহে গম পোৱা নাই যে কি কৰি আছে, কি হৈ আছে, নগাঁও মানুহৰ অৱস্থা এয়া।